চৰকাৰী কৰ্মচাৰীসকলে চাৰে সাত লাখ টকা তেওঁলোকে লাভ কৰিব হয় ছাবিলাসকল আৰু এই সম্বন্ধে আপোনাৰ যোৱাকালিৰ বাজেটত এক শেহতীয়া সিদ্ধান্ত লোৱা হৈছে হয় ছাবিলাসকল আৰু সেয়েহে এয়া চাওক বিভিন্ন সংস্থাৰ কৰ্মচাৰীৰ সহায় একেলগে সাহায্য লাভ কৰিব যাৰ ফলত অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযান এ এছ আৰ এল এম আনহাতে সৰ্বশিক্ষা অভিযান এছ এছ এ ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযান এন এইচ এম আদিৰ দৰে সংস্থাবোৰে চৰকাৰৰ অগ্ৰাধিকাৰপ্ৰাপ্ত খণ্ডৰ কাম কাজ সম্পাদনত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে আৰু এই সংস্থাসমূহৰ দুৰ্ভাগ্যজনকভাৱে মৃত্যু হোৱা কৰ্মচাৰীলৈ এককালীন সাহায্য হিচাপে আগবঢ়োৱাৰ ধনৰ পৰিমাণ আগতে যদি পাঁচ হাজাৰ টকা লাভ কৰিছিলে তাৰ পৰা আপোনাৰ সাত দশমিক পাঁচটা মানে চাৰে সাত লাখ টকালৈ বৃদ্ধিৰ বাবে প্ৰস্তাৱ আগবঢ়াইছে আৰু এই প্ৰকল্পৰ বাবে আপোনাৰ পৰ্যাপ্ত পুঁজি ধাৰ্য কৰা হৈছে আৰু সেয়েহে কৰ্মচাৰীসকলে চাৰে সাত লাখ টকালৈকে তেওঁলোকৰ কিবা কাৰণত মৃত্যুবৰণ ঘটিলে ঘৰৰ মানুহে এইখিনি টকা পাবলৈ সক্ষম হ'ব সেয়েহে গোটৰপৰা ভিডিঅ'টো নিশ্চিত লাইক দিব আনহাতে এনেকুৱা ধৰণৰ প্ৰতি থাকিবলৈ আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ